নমস্কাৰ, আপোনালোক সকলোকে মোৰ ইউটিউব চেনেল ডি পি ইনফো এণ্ড গাইডৰ এই বিশেষ ভিডিঅ'টোলৈ স্বাগতম জনাইছোঁ। ছাৰ বাইদেউসকল, এই ভিডিঅ'টোত অসমৰ প্ৰতিখন বিদ্যালয়ৰ প্ৰতিজন শিক্ষকৰ বাবে অসমৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে এটা জৰুৰী বাৰ্তা দিছে। সেই জৰুৰী বাৰ্তাটোৰ ইনফৰ্মেশ্যনখিনি অতি চমুকৈ আপোনালোকক জনাবলৈ চেষ্টা কৰিম। আশা কৰিছোঁ এই বাৰ্তাটো আপোনালোকে ভাল পাব। ছাৰ বাইদেউসকল, ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকলৈ এটা বিশেষ অনুৰোধ। আপোনালোকে জানে যে আমাৰ এই চেনেলৰ জৰিয়তে শিক্ষা বিভাগৰ সকলো ধৰণৰ গুৰুত্বপূৰ্ণ ইনফৰ্মেশ্যন ৰেগুলাৰ দিবলৈ চেষ্টা কৰি অহা হৈছে। সেয়েহে আপুনি যদি আমাৰ চেনেলটো নতুনকৈ চাই আছে, তেনেহ'লে অনুগ্ৰহ কৰি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল বটনটো প্ৰেছ কৰিবলৈ একেবাৰেই নাপাহৰিব। তেনেহ'লে আহকচোন ছাৰ বাইদেউসকল, অসমৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে শিক্ষকসকলক উদ্দেশ্য কৰি কি এটা জৰুৰী আৰু অনুপ্ৰাণিত হ'ব পৰা এটা বাৰ্তা দিছে, সেই বাৰ্তাটো চাই লওঁ। মই শিক্ষক হ'ম, কিন্তু কোনজন মই শিক্ষক হ'ম? মই সেইজন শিক্ষক হ'ম যিজন শিক্ষকে মই যিমান টানকৈ অংকটো বুজি পোৱাত মোৰ কষ্ট হৈছে, মই এনেকে ল'ৰাজনক অংক বুজাম যে আটাইতকৈ পিছৰ বেঞ্চত বহি থকা ল'ৰাজনেও যাতে অংক শিকিবলৈ আগ্ৰহী হয়।